নমস্কাৰ ষ্টুডিঅ'ত মই চন্দনা এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ অসহায় মহিলাৰ ওপৰত তালিবানী মহিলাই চলাইছে বৰ্বৰ আক্ৰমণ আৰু এই ঘটনা সংঘটিত হৈছে চিলাপথাৰত চিলাপথাৰত এগৰাকী মহিলাক তালিবানী মহিলাই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ ঈশা নিউজৰ দৰ্শকসকলক চিলাপথাৰৰ অসহায় মহিলাক মহিলাৰ ওপৰত তালিবানীৰ আক্ৰমণ এজাক মহিলাই অসহায় মহিলাৰ ওপৰত চলালে অমানৱিক অত্যাচাৰ হাতে হাতে লাঠি লৈ মহিলাগৰাকী গুৰুলা গুৰুলকৈ প্ৰহাৰ একাংশ মহিলাক ভুক্তভোগী মহিলাগৰাকীৰ ডিঙি চেপি মাৰপিট কৰি তালিবানী অত্যাচাৰ একাংশৰ সন্দেহৰ বশৱতী হৈ মহিলাগৰাকীৰ ওপৰত অত্যাচাৰ চলালে মহিলা দলটোৱে মালতী দেৱনাথ মামনি দেৱনাথ সৰস্বতী চৰকাৰ দীপালী আৰ্যৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে সৰস্বতীৰ স্বামী মুনিন্দ্ৰৰ সৈতে মহিলাগৰাকীৰ সম্পৰ্ক থকাৰ সন্দেহতে এই অত্যাচাৰ কৰা হৈছে চিচিৰবৰ গাঁও আঞ্চলিক পঞ্চায়তৰ উপসভানেত্ৰী মালতী নাথৰ নেতৃত্বত অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে মাৰপিট কৰাৰ লগতে মহিলাগৰাকীক সেই স্থান ত্যাগ কৰাৰো ভাবুকি মহিলা দলটোৰ আতংকিত মহিলাগৰাকীয়ে বৰ্তমান স্বামীসহ পিতৃৰ ঘৰত আশ্ৰয় লৈ আছে ঘটনাৰ সন্দৰ্ভত ভুক্তভোগী মহিলাগৰাকীয়ে চিলাপথাৰ থানাত দাখিল কৰিছে এজাহাৰ দাখিল কৰিছে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ এগৰাকী মহিলাৰ ওপৰত বৰ্বৰভাৱে আক্ৰমণ চলালে একাংশ মহিলাই চিলাপথাৰত এই ঘটনা সংঘটিত হৈছে আৰু হাতে হাতে লাঠি লৈ মহিলাগৰাকীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে একাংশ মহিলাই আৰু তিনিগৰাকীকৈ মহিলাৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে অভিযোগ উত্থাপন হোৱা মহিলা কেইগৰাকীৰ নাম হৈছে মালতী দেৱনাথ মামনি দেৱনাথ আৰু সৰস্বতী চৰকাৰ দীপালী আৰ্যৰ বিৰুদ্ধে এই চাৰিগৰাকীকৈ মহিলাৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে চিলাপথাৰৰ এগৰাকী মহিলাক একাংশ মহিলাই বৰ্বৰভাৱে অত্যাচাৰ চলাইছে লগতে চিচিৰবৰ গাঁও আঞ্চলিক পঞ্চায়তৰ উপসভানেত্ৰী মালতী নাথৰ নেতৃত্বত অত্যাচাৰ কৰা বুলিও অভিযোগ উত্থাপন হৈছে আৰু মাৰপিট কৰাতে ক্ষান্ত থকা নাই মাৰপিট কৰাৰ লগতে মহিলাগৰাকী সেই স্থান ত্যাগ কৰাৰো ভাবুকি প্ৰদান কৰিছে মহিলা দলটোৱে আৰু এই ঘটনা সংঘটিত হৈছে চিলাপথাৰত আৰু চিলাপথাৰৰ অসহায় মহিলাৰ ওপৰত একাংশ তালিবানী মহিলাই এনেদৰে আক্ৰমণ চলাইছে মহিলাই আক্ৰমণ চলাইছে এনেদৰে আৰু নিজৰ স্বামীৰ সৈতে মহিলাগৰাকীৰ সম্পৰ্ক থকা বুলি সন্দেহ প্ৰকাশ কৰিয়ে এই অত্যাচাৰ চলোৱা হৈছে মহিলাগৰাকীৰ ওপৰত আৰু ভুক্তভোগী মহিলাগৰাকীয়ে ইতিমধ্যে চিলাপথাৰ থানাত এজাহাৰ দাখিল কৰিছে আমাৰতো মন্তব্য আছে সেই মন্তব্য আগবঢ়াব বিচাৰিছোঁ আঞ্চলিক পৰ্যায়ত চিচিবৰ গাঁৱৰ দেৱপেগুৰীগৰাকী ক'লে বেলেগ মতা লৈ কিনি শুইছ তোক পিটিবই তই কি কেছ দিব আহিছ সোনকালে ঘৰত যা তই কেলৈ ইয়াত আহিব লাগে কেছত তই বেয়া কাম কৰিছ বুলি তোক চবে মাৰিছে ধৰি কিনি বুলি এনেকুৱা কৈছে কিন্তু ইহঁতে চবে মাৰা নাই ইহঁতৰ পৰিয়ালৰ মানুহে মাৰিছে একো হোৱা নাই ঘৰত ৰাতিপুৱা মই ভাত চব্জি বনাই আছোঁ তেতিয়া ইহঁতে আগদিনাখন মোৰ ঘৰত আহিছিলে বিচাৰি কিনি মই লুকাই ভয়ত লুকাই চাহৰ তলত আছিলোঁ তাৰ পিছদিনাখন আকৌ ৰাতিপুৱা 8 বজাত আহিছে আহি কিনি মোৰ ভিতৰত সোমাই মই ভাত বনাই আছোঁ মোৰ হাজবেণ্ডো আছে শাশুবুঢ়ীও আছিলে ঘৰত তেতিয়া চুলিৰ পৰা টানি কিনি উলিয়াই চেঁচুৰাই উলিয়াই আৰু মালতী নাথ চেয়াৰমেন আৰু অংগনবাদী স্কুলৰ কৰ্মকৰ্তী দীপালী আহিছো ঘৰত গৈ কিনে মাৰপিট কৰিছে মই ওচৰত বহি আছিলোঁ মাৰিছে তাৰপাছত কিবা প্ৰথমৰ চুলিত দৰি টানি আনিছে বাহিৰত আনি কিনি গছকি কিনি দৰিছে দৰি কিনি ডিঙিত টিপি দৰিছিলে হ্যাঁ তেতিয়া যেন আছিলে মনিন্দ্ৰৰ মানুহজনী সৰস্বতী মণ্ডল আৰু মালতী দেৱনাথ এই ব্লকৰ ভাইচ চেয়াৰমেন দীপালী
দীপালী আর্য মনিন্দর লগত আমার মানুষজনী সম্পর্ক আছে বলে পিটিছে মনিন্দর হাজ মনিন্দর হেরি হয় ওয়াইফ হয় সরস্বতী আর ইহত পরিয়ালের সব এতিয়া কি কম মানে এতিয়া আকো আমি কালে কেসটো লগাইছো আর এই আসলে ঘটনার সন্দর্ভত যে মন্তব্য আছে সেই মন্তব্য আছে আমি পুনর্বার জানাইছো শিলাপথারর অসহায় মহিলার উপর তালিবানী আক্রমণ এজাক মহিলাই অসহায় মহিলার উপর চলালে অমানবিক অত্যাচার হাতে হাতে লাঠি লই মহিলাগৰাকী গুরুলা গুরুলকৈ প্রহার করেছে একাংশ মহিলাই ভুক্তভোগী মহিলাগৰাকী ডিঙি চেপি মারপিট করে তালিবানী অত্যাচার চলালে একাংশ মহিলাই আর সন্দেহর বশবর্তী হয়ে মহিলাগৰাকীর উপর অত্যাচার চলাইছিল মহিলা দলটোয়ে ইতিমধ্যে চারিগৰাকীক মহিলার বিরুদ্ধে যে অভিযোগ আছে সেই অভিযোগ উত্থাপন করা হয়েছে আর ভুক্তভোগী এই সন্দর্ভত শিলাপথার থানাত দাখিল করেছে এজাহার দাখিল করেছে আর পুনর্বার জানাইছো শিলাপথারর একাংশ মহিলা এগৰাকী মহিলার উপর বর্বরভাবে অত্যাচার চলাইছে সন্দেহর বশবর্তী হওয়ার বাবে মহিলাগৰাকীর উপর এনেদরে অত্যাচার চলাইছে চারিগৰাকী মহিলায়।